ৰাতিপুৰা মাছখোৱা ঢুকুৱাখানালৈকে আন্দোলন হৈ আছে এইটো মমতো পানী ছিগে আগতো এনেকৈ সেৱা ছিগিছে এইবাৰ সেই পাহাৰ লৈ গৈছে গাড়ী এতিয়া বন্ধ হৈ আছে এতিয়া মাছ দ্বাৰা একেবাৰে বন্ধ হৈ গৈছে এতিয়া আমাৰ আছে যিমানবোৰ খেতি পথাৰ আছিলে বাগৰি আৰু যিমানবোৰ আমাৰ কাটক ফাটিয়া আৰু যিমান হাজাৰ হাজাৰ মানুহৰ লাগে গোটেই কৃষি ভূমিত পানী লৈ আছে এতিয়া মানে যদি আগতেই ইৰাণটো কৰিলে ইমান দিন নহ'লে গাড়ীটো বন্ধ নহ'লে কাৰণ দেখিছে পানীটো আহিছে আগতেও পানী ভাগিছে আগতেও হেৰি কৰিছে কাৰণ আচলতে চাইডটো হেৰি মানে হেৰি নকৰিলে সেইকাৰণে আমাৰ আমাৰ ৰাইজৰ লগত গ্ৰুপ ঘূৰিবলৈ আছে আচলতে কালিৰ পৰা আজিৰ পৰা দিয়া কালি গৈছিলে সেইটো মাছখোৱাটো ধেমাজি কৃষিসকল শিকিছে বুলি ইয়াত হেৰি কৰিছে অলপ মানে গাড়ীটো অহা যোৱা দিয়া নাই আৰু ইপাৰলৈ যাবলগীয়া হৈছে সেইটো আকৌ অসুবিধাটো বিশেষ প্ৰত্যেকবাৰ হৈয়ে থাকে দলং বনাইছে প্ৰত্যেক নাই চাইডত গলা প্ৰত্যেক নাই তেনে দলং বনাবলগীয়া ইঞ্জিনিয়াৰবিলাকে কি কৰে এতিয়া জানে আৰু বুজিছেনে